Namaskar, Dr. Hongbada Hoyte, Studio Ma Priyanka. Thank you, Khobar Mazalu. Angel One or Shukriti, Protinithi Nohoi DB Stock, Broking, DB Stock or Kandot, Angel One, Diles Posticor. Dipankar Bormon, Biyoktikot Pabehe, Angel One or Hoyte Jorito, Duhesa Unus Sonopra, Angel One or Hoyte Jorito, Dipankar Bormon. Dipankar Bormonok, Angel One Opera, Borkasta Korahose, Dipankar Bormonor, Grahakor Hoinka, Duho Akizon, Bigoto Egharomahot, Baromahot, Dipankor, Soralison, Clientehe, Great Corise. যোৱা 12 মাহৰ দীপাংকৰ আৰু ক্লায়েন্টৰ ট্ৰেডৰ মূল্য 42 লাখ 77 হাজাৰ 367 টকা বিনিয়োগকাৰীৰ আকুষৰ বলি হৈছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ পিতৃ-মাতৃ তেতেলিয়াত থকা দীপাংকৰৰ পিতৃ-মাতৃৰ বাসগৃহত নিহা প্ৰৱেশ কৰি বিনিয়োগকাৰীয়ে চলালে তাণ্ডৱ দীপাংকৰৰ পিতৃ-মাতৃৰ ঘৰত উৰে নিহা বিনিয়োগকাৰীয়ে পাৰ্টি কৰি লুটি নিলে সোণৰ গহনা নগদ ধন কাহিবাটিৰ পৰা আৰম্ভ কৰি কাপুৰলে Dipankar Pitrimati ghorot nikha bhat banai khai binukari korile longa kanto Dipankar Pitrimati binukari khabole nidile nihar ahar manobiyotar sorom hima otikrom kori khuddho binukari kandot sankito hoi porise briddho pritimatrite sangbad madhomar agot hukukai kandi probonsom Dipankar Pitrimati arokhi pura bisarise sohay Dipankar Pitrimati bahoghor uposthit hoi arokhi ayukto digonto bora itimoyote Dipankar ghorot uposthit hoise gosala arokhi eta dol পরিয়াল তো নিরাপত্তার ভাবে উপস্থিত হইছে সারিজনী আরক্ষী দলটো বিনিয়োগৰ নামত কোটি কোটি টকা লুণ্ঠন কৰা ডিবি ষ্টকৰ সত্তাধিকাৰী দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে দাখিল হৈছে প্ৰথমখন এজাহাৰ পল্টন বজাৰ আৰক্ষী থানাৰ প্ৰবঞ্চক দীপাংকৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে একাংশ বিনিয়োগকাৰী দীপাংকৰৰ লগতে এজাহাৰত উল্লেখ কৰা হৈছে প্ৰেয়খীৰ নাম ইতিমধ্যে দীপাংকৰৰ প্ৰেয়খী বুধবাৰে নিখাই হাজিৰ কৰা হৈছে আৰক্ষী থানাত ঘটনা সন্দৰ্ভত দীপাংকৰৰ প্ৰেয়খী খুঠা পোছা কৰিছে আৰক্ষী আনহাতে বুধবাৰে নিশা দীপাংকৰৰ পিতৃ-মাতৃৰ থকা ফ্লেটত প্ৰৱেশ কৰি সকলো সামগ্ৰী লণ্ডভণ্ড কৰিছে একাংশ বিনিয়োগকাৰীয়ে পুত্ৰ দীপাংকৰ বৰ্মনৰ ভুলৰ বাবে প্ৰতিটো মুহূৰ্ত এতিয়া হংকাৰ মাজত পাৰ কৰিছে পিতৃ-মাতৃয়ে ধন পাবলৈ থকা বহু বিনিয়োগকাৰীয়ে দীপাংকৰৰ পিতৃ-মাতৃক মৃত্যু ভাবুকি প্ৰদান কৰাৰ অভিযোগ জীৱনলৈ হংকা আহিছে দীপাংকৰ বৰ্মনৰ পিতৃ-মাতৃ বৃহস্পতিবাৰৰ পৰা আৰম্ভ হ'ল অসম বিধানসভাৰ শৰতকালীন অধিৱেশন 30 আগষ্টলৈ চলিবলগীয়া অধিৱেশনত উত্থাপন হ'ব কেইবাখনো বিধেয়ক অধিৱেশনত ৰাজহ বিভাগৰ দুখন বিধেয়ক উত্থাপনৰ সম্ভাৱনা 28 আগষ্টত সংকল্প প্ৰস্তাৱৰ লগতে আন কেইবাখনো বিধেয়ক উত্থাপনৰ সম্ভাৱনা আছে বিধানসভাৰ শৰতকালীন অধিৱেশন উপলক্ষে বিধানসভা চৌহদত কটকটীয়া নিৰাপত্তা ব্যৱস্থা ইউএছ টিমৰ পৰা শিক্ষা লোৱা শিক্ষাৰ্থী অসমত চাকৰি নাপাব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য প্ৰতিক্ৰিয়া মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মুখ্যমন্ত্ৰী পুৰতে এক প্ৰকাৰ সুৰ মিলাই পীয়ুষ হাজৰিকাই কলে যে মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত লৈছে যেতিয়া কিবা এটা কৰিব হয়তো আইনো আনিব পাৰে ইউএছ টিমৰ শিক্ষাৰ্থী ভৱিষ্যত কি হ'ব সাংবাদিকে প্ৰশ্ন কৰাত খং উঠিল মন্ত্ৰী কেশৱ মহন্তৰ স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰীয়ে কোৱাৰ পিছত আমাৰ ক'বলগীয়া একো নাই মুখ্যমন্ত্ৰী কথা চৰকাৰৰ কথা সাংবাদিকৰ সন্মুখত এই মন্তব্য মন্ত্ৰী কেশৱ মহন্তৰ আনহাতে মুখ্যমন্ত্ৰী ইউএছ টিমৰ শিক্ষাৰ্থীক লৈ কৰা মন্তব্যৰ সমৰ্থন ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাৰ সাংবাদিকে সোধা প্ৰশ্নত মুখ্যমন্ত্ৰী ইউএছ টিমৰ কথাত আদৰণি জনাইছে বুলি মন্তব্য কৰিছে ভৱেশ কলিতাই ইউএছ টিমৰ শিক্ষাৰ্থীক লৈ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ বিৰোধিতা কংগ্ৰেছী বিধায়ক নুৰুল হুদাৰ মুখ্যমন্ত্ৰীক উভতি ধৰি নুৰুল হুদাই কলে যে এখন শিক্ষানুষ্ঠানৰ পৰা ওলাই অহা শিক্ষাৰ্থীয়ে কিয় প্ৰাপ্য সুবিধা নাপাব স্মার্ট মিটার প্রসঙ্গক লৈ বিধানসভাত সরব বিরোধী পক্ষ হাতত ল্যাম্প আৰু স্মার্ট মিটার লৈ বিধানসভা চৌহদত প্ৰতিবাদ বিধায়ক অখিল গগৈ গৰমৰ বাবে বিদ্যুৎ মাচুল বৃদ্ধি হোৱা বুলি তুলুঙা মন্তব্য কৰিছে ভৱেশ কলিতাই বিদ্যুৎ মাচুল বৃদ্ধিক লৈ আন্দোলন কৰি লাভ নাই বুলি মন্তব্য কৰিছে কমলাক্ষৰে ফৰকাষ্ট ইউএছ টিমক লৈ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ বিৰোধিতা দেৱব্ৰত শইকীয়াৰ মুখ্যমন্ত্ৰীয়ে ইউএছ টিমক লৈ যি কথা কৈছে তাত অসমৰ ছাত্ৰ ছাত্ৰীৰ অসুবিধা হ'ব বুলি মন্তব্য কৰিছে দেৱব্ৰত শইকীয়াই স্মার্ট মিটার লুণ্ঠনৰ বিৰুদ্ধে হৰব অখিল গগৈ স্মার্ট মিটাৰৰ জৰিয়তে গ্ৰাহকক লুণ্ঠন চলোৱাৰ অভিযোগ অখিল গগৈ চৰকাৰৰ লুণ্ঠন ৰাজ অব্যাহত থাকিলে ৰাজ্য পুনৰ আগৰ সেই বেয়া দিনলৈ ঘূৰি যাব বুলি মন্তব্য কৰিছে ঘৰত ৰাইজে কেৰাচিৰ মিঠাতেলৰ চাকি জ্বলাব লাগিব বুলি কটাক্ষ কৰিছে অখিল গগৈ মুছলমান বিবাহ আইনক লৈ কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ প্ৰতিক্ৰিয়া কাজী নোহোৱাকৈ বিবাহ কেনেকৈ বিবাহ হ'ব পাৰে বুলি প্ৰশ্ন কৰিছে নুৰুল হুদাই আমি আইনৰ বিৰোধিতা কৰিম 18 বছৰৰ আগত বিয়া হ'ব নোৱাৰিব সেই কথাত আমি একমত বুলি মন্তব্য কৰিছে নুৰুল হুদাই মুছলমান বিবাহ পঞ্জীয়ন আইনৰ বিৰোধিতা এআইডিএফ বিধায়ক আমিনুল ইছলামৰ মুছলমানসকলক আতিশায্য কৰিবলৈকে একখন অনা হৈছে বাল্য বিবাহ ৰোধ কৰিবলৈ পূৰ্বৰ আইনৰ ছেকশ্যন 8-9 সংশোধন কৰিলে হৈ গ'লহেঁতেন বুলি মন্তব্য কৰিছে আমিনুল ইছলামে চাহ বাগিচা শ্ৰমিকৰ বাবে ভাল খবৰ অহা বছৰৰ পৰা 8 লাখ চাহ শ্ৰমিকে পাব এটা মোটা অংকৰ ধন আগন্তুক 3 বছৰৰ বাবে লাভ কৰিব এই ধন আনহাতে অসমৰ নতুন 10খন মহাবিদ্যালয় কেৱল চাহ বাগিচাৰ শিক্ষাৰ্থীৰ বাবে হ'ব বুলি মন্তব্য কৰিছে ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই
চাহ বাগিচা শ্রমিকৰ বাবে এটা ঘোষণা কৰিয়ে কংগ্ৰেছক সমালোচনা কৰিছে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছে চাহ বাগিচাৰ বাবে কৰা এটা ভাল কামৰ উদাহৰণ দিয়ক বুলি চেলেঞ্জ কৰিছে মুখ্যমন্ত্ৰী হিগ্ৰে বিজেপি যোগদান কৰিব কমলাক্ষৰে পৰকাষ্ট দিনবাৰ পঞ্জিকা চাই বিজেপি যোগদান কৰা ঘোষণা কৰিছে কমলাক্ষ পুনৰ মুখ্যমন্ত্ৰী প্ৰশংসাৰ পঞ্চমুখ কংগ্ৰেছী নেতা কমলাক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ দিনত বহু উন্নয়ন হৈছে বুলি মন্তব্য কৰিছে কমলাক্ষৰে পৰকাষ্ট কলকাতাৰ আৰজিকাৰ মেডিকেল কলেজৰ নতুন অধ্যক্ষ হিচাপে মানস বংকোপাধ্যায়ক নিযুক্তি দিয়া হৈছে পুৰহিতা ঘোষক অধ্যক্ষ পদৰ পৰা অপসাৰণ কৰাৰ পাছতে মানস বংকোপাধ্যায়ক আৰজিকাৰ মেডিকেল কলেজৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে কলকাতাৰ আৰজিকাৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ নতুন অধ্যক্ষ সুহিতা পালক অপসাৰণ কৰা হৈছে চিকিৎসা মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ দাবীত স্বাস্থ্য বিভাগে সুহিতা পালক অধ্যক্ষ পদৰ পৰা অপসাৰণ কৰিছে লগতে আৰজিকাৰ চিকিৎসা মহাবিদ্যালয়ত বুকুৰোগ বিভাগৰ এছডি পদৰ পৰা সুহিতা পালক অপসাৰণ কৰিছে স্বাস্থ্য বিভাগে প্ৰতিবাদী চিকিৎসকৰ দাবীত এজন সহকাৰী অধীক্ষক পদৰ পৰা অপসাৰণ কৰিছে স্বাস্থ্য বিভাগে কলিকতাৰ ৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ পদৰ পৰাও প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক অপসাৰণ কৰাৰ কথা ঘোষণা কৰিছে স্বাস্থ্য বিভাগে সম্প্ৰতি চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ গোচৰত চি বি আই প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক লৈ চলাই আছে তদন্ত দক্ষিণ শালমৰা হামিদাবাদ মহাবিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে চি এম ভিজিলেঞ্চত গোচৰ ৰুজু কৰা হৈছে মহাবিদ্যালয়খনৰ পৰা প্ৰায় 60-80 লাখ টকা অধ্যক্ষ স্পাছত আলীয়ে আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে সাক্ষ্য গ্ৰহণৰ বাবে মহাবিদ্যালয়খনৰ কৰ্মচাৰীসকলক তলব কৰা হৈছে ভুৱা বিল প্ৰস্তুত কৰি হামিদাবাদ মহাবিদ্যালয়ৰ পৰা 80 লাখ টকা লুটৰ অভিযোগ অধ্যক্ষ চাহাতৰ বিৰুদ্ধে যিসমূহ প্ৰতিষ্ঠাৰ পৰা সামগ্ৰী ক্ৰয় কৰা হয় সেই দেখুৱাইছিল সেইসমূহৰ মালিককো তলব কৰিছে চি এম ভিজিলেঞ্চে এই বৃহৎ কেলেংকাৰীত মহাবিদ্যালয় পৰিচালনা কমিটিও জড়িত থকাৰ সন্দেহ কৰা হৈছে তিনিচুকীয়া নিশা পুনৰ বহিৰাগতৰ দাদাগিৰি বুধবাৰে নিশা তিনিচুকীয়া চহৰৰ খগেশ্বৰ পথত ৰিদীপ ডেকা নামৰ যুৱকজনক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে 9-10 জনীয়া এটা বহিৰাগত গেঙৰ লোকে ৰাস্তাত ছাইড দিবলৈ কোৱাৰ বাবে বাইকৰ হেলমেটেৰে মূৰত প্ৰহাৰ কৰিছে অসমীয়া যুৱকজনক বুধবাৰে নিশা ৰিদীপ ডেকা নামৰ যুৱকজনক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে মূৰত 8টা চিলাই পৰিছে ৰিদীপ ডেকাৰ ভুক্তভোগী ৰিদীপ ডেকাই তিনিচুকীয়া থানাত এজাহাৰ দাখিল কৰিছে যদিও তিনিচুকীয়া আৰক্ষীয়ে বৰ্তমানলৈকে এজনো বহিৰাগতক গ্ৰেপ্তাৰ কৰা নাই শিৱসাগৰৰ পিছত এবাৰ তিনিচুকীয়াত বহিৰাগতৰ গুণ্ডাৰ আক্ৰমণত খিলঞ্জীয়া লোক আহত হ'বলগীয়া হৈছে আৰু এই ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে তিনিচুকীয়া আৰক্ষীয়ে বহিৰাগত গেংটোক আটক কৰিবলৈ কিয় সাহস কৰা নাই বুলি প্ৰশ্ন কৰিছে ৰাইজে পুনৰ খিলঞ্জীয়াক আক্ৰমণ কৰিছে বহিৰাগত মঙলদৈ খিলঞ্জীয়া অসমীয়াক আক্ৰমণ কৰিছে বহিৰাগত একাংশ বহিৰাগত লোকৰ আক্ৰমণত আহত হৈছে খিলঞ্জীয়া অসমীয়া চিপাজাৰ থানাৰ অন্তৰ্গত ৰাম সিং চাপৰিত সংঘটিত হৈছে এই ঘটনা মহ চৰাই থকা অৱস্থাত হঠাৎ বহিৰাগত লোকৰ আক্ৰমণত আহত হৈছে স্থানীয় গোৱাল চৈত্য ৰাজবংশী জানিব পৰা মতে একাংশ বহিৰাগত লোকে দলবদ্ধভাৱে আক্ৰমণ কৰে দক্ষিণ পশ্চিম গোৱাল সন্থাৰ সম্পাদক চৈত্য ৰাজবংশীক ঘটনাৰ পাছতে চিপাজাৰ থানাত এজাহাৰ দাখিল কৰিছে চৈত্য ৰাজবংশীয়ে মূৰত বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে চৈত্য ৰাজবংশীক ঘটনা সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দৰং আছুৱে তৎকালে দোষীক গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষী সঞ্চালক প্ৰধানক দাবী জনাইছে সংগঠনটোৱে খিলঞ্জীয়া লোকক বহিৰাগতে আক্ৰমণ কৰাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আছুৱে চিপাজাৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত তলা ওলমাই প্ৰতিবাদ সাব্যস্ত কৰিছে ছাত্ৰ সন্থাৰ কৰ্মীসকলে পুনৰ ৰাম সিং চাপৰিত বহিৰাগত বেদখলকাৰী আক্ৰমণত আহত হৈছে খিলঞ্জীয়া লোক এটি নাবালক ছাত্ৰক আৰক্ষীয়ে প্ৰহাৰ কৰাক কেন্দ্ৰ কৰি কলিয়াবৰৰ মিছা আৰক্ষী চকীত উত্তেজনা পইচা চুৰ কৰি থকাৰ সন্দেহত আৰক্ষীয়ে প্ৰহাৰ কৰিছিল চতুৰ্থ শ্ৰেণীৰ এজন ছাত্ৰক অভিযোগ অনুসৰি মিছাৰ ভূঞাপট্টি প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰজনে শিক্ষয়িত্ৰীৰ পৰা 16,000 টকা চুৰ কৰিছিল মিছাৰ ভূঞাপট্টি প্ৰাথমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰীগৰাকীৰ অভিযোগৰ ভিত্তিত বুধবাৰে বিয়লি অভিভাৱকৰ অজ্ঞাতে ছাত্ৰজনক ঘৰৰ পৰা লৈ আনিছিল মিছা আৰক্ষীয়ে সোধা পোছাৰ নামত নাবালক ছাত্ৰজনক আৰক্ষীয়ে থানাতে বেয়াকৈ প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে অভিভাৱকে স্বাস্থ্য পৰীক্ষাতো আৰক্ষীয়ে ছাত্ৰজনক প্ৰহাৰ কৰাৰ তথ্য স্পষ্ট হৈছে আৰু তাৰ পিছতে বুধবাৰে নিশা আচ্ছা উদ্যোগত স্থানীয় ৰাইজে ঘেৰাও কৰিছে মিছা আৰক্ষী চকী অভিভাৱকৰ অজ্ঞাতে ছাত্ৰজনক আৰক্ষীয়ে ঘৰৰ পৰা উঠাই আনি প্ৰহাৰ কৰাক লৈ ক্ষোভিত অভিভাৱক তথা স্থানীয় লোকসকল গোলাঘাট চিলনীজানৰ পৰা এখন চুৰি ট্ৰাক উদ্ধাৰ কৰা হৈছে লগতে তিতাপুৰ মাধৱপুৰত যদুমণি দাসৰ ঘৰৰ পৰা উদ্ধাৰ হৈছে 1200 কাৰ্টন চুৰি মিঠাতেল 14 আগষ্টত তেজপুৰ ঢেকীয়াজুলি যোৱা পথৰ পৰা নিৰুদ্দেশ হৈছিল মিঠাতেল ভৰ্তি ট্ৰাকখন ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনে মিলি সংঘটিত কৰিছিল এই চুৰিকাণ্ড ড্ৰাগছৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষীৰ অভিযান আৰক্ষীৰ অভিযানত জব্দ হৈছে 8 গ্ৰাম হেৰইনৰ লগতে এজন ড্ৰাগছ সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটোৰ নাম হৈছে আব্দুল কায়ম মজুমদাৰ আজাৰা দীপৰ বিলৰ সমীপত
সগদৈ তীৰ খেলৰ বুকিক লৈ আটক কৰা হৈছে আজাৰা আৰক্ষী অভিযান চলাই তীৰ খেলৰ বুকি গোবিন্দ ইংতিক আটক কৰিছে আৰক্ষীয়ে জব্দ কৰিছে কিছু নথিপত্ৰ এটা মোবাইল ফোন আৰু ধন হাউসিং বৰ্ডৰ গুছৰ সংক্ৰান্তত বুকাখাতত উপস্থিত দিশপুৰ আৰক্ষী এটা দল বুধবাৰে নিশা দিশপুৰ আৰক্ষীয়ে পৌৰপতি প্ৰবন বৰুৱা পৌৰসভাৰ কৰ্মৰত ৰাজীৱ গগৈ আৰু দীপা ছেত্ৰীৰ ঘৰত উপস্থিত হৈ জাৰি কৰিছে এক জাননী হাউসিং বৰ্ডৰ ঘৰ বেদখল কৰাৰ গুছৰত পৌৰ কৰ্মী কেইজনৰ ঘৰত জাৰি কৰিছে এক জাননী গৰুচুৰ সন্ত্ৰাসত ৰোটাৰ মেধিপাৰা গাঁৱৰ ৰাইত এতিয়া ওলাই আহিছে বৃহস্পতিবাৰে গৰুচুৰক গ্ৰেপ্তাৰৰ দাবীত শ শ লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে ওদালগুৰিৰ মেধিপাৰাত 16 আগষ্টৰ পুৱতি নিশা এখন বিলাসী বাহন প্ৰৱেশ কৰি এঘৰ লোকৰ ঘৰত গৰু চুৰ কৰাৰ চেষ্টা কৰিছিল আৰু তাৰ পিছতে এই প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁওবাসীয়ে পাছত গৃহস্থই সাৰ পোৱাত খেদি খেদি কৰায়ত্ব কৰে দুজনকৈ গৰু চুৰক আৰু এই ঘটনাত আন এজনে বিলাসী বাহন লৈ পলাবলৈ চেষ্টা কৰোঁতে আধা ৰাস্তাতে ৰাইজে কৰায়ত্ব কৰে গৰু চুৰটোক পৰৱৰ্তী সময়ত ৰাইজে তিনিটা গৰু চুৰক ধৰি হাপ মাৰি আৰক্ষী থানাত গতাই দিয়ে বৰ্তমানে পলাতক হৈ আছে মনোহৰ আলী নামৰ আনটো গৰু চুৰ গুৱাহাটীৰ হেঙৰাবাৰীৰ ভাড়াঘৰৰ কোঠাত মৃতদেহ উদ্ধাৰ হোৱা ধেমাজি মানসী কোঁৱৰ কছাৰীৰ মৃত্যুৰ ৰহস্য ফাদিল পৰকীয়া প্ৰেমিকে হত্যা কৰিছিল মানসী কোঁৱৰ কছাৰীক অৱশেষত দিশপুৰ আৰক্ষী জালত পৰিল পৰকীয়া প্ৰেমিক ৰূপ সিং পেগু বাইহাটা চাৰিআলিৰ বৰহাজাৰা গাঁৱৰ অৱসৰপ্ৰাপ্ত শিক্ষক তৰুণ চন্দ্ৰ ডেকা সন্ধানহীন 12 আগষ্টৰ পুৱা বেজেৰালৈ বুলি ই ৰিক্সাৰে ওলাই যোৱা তৰুণ চন্দ্ৰ ডেকাৰ আজি পৰ্যন্ত নাই কোনো সন্ধানহীন ইতিমধ্যে পৰিয়ালৰ লোকে তৰুণ ডেকাৰ নিৰুদ্দেশ সন্দৰ্ভত বাইহাটা চাৰিআলি আৰক্ষী থানাত ৰুজু কৰিছে এক গোচৰ অসমত শেহতীয়াকৈ সংঘটিত একাংশ জনগোষ্ঠীয় লোকৰ মাজত চলা সংঘৰ্ষময় পৰিস্থিতি সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰ্দেশনা এনে ঘটনা সংঘটিত হলে শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ অসম আৰক্ষীক আৱশ্যক হলে নাগৰিক সমিতি বিভিন্ন জনগোষ্ঠীৰ প্ৰতিনিধিৰ সৈতে আলোচনা কৰি এনে পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ আহ্বান ডিজিপি জি পি সিঙৰ বৃহস্পতিবাৰে প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকসকলক এখন পত্ৰ প্ৰেৰণ কৰে সঞ্চালক প্ৰধানগৰাকীয়ে ইতিমধ্যে জি পি সিঙৰ এক্স হেণ্ডেলযোগেও প্ৰকাশ কৰিছে এই আহ্বান ঘূৰি আহিম খবৰৰ মাজলৈ কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল লৰা ছোৱালী বিশেষকৈ নদী সীমান্তৰে চেকফালে অসমত প্ৰৱেশ কৰিবলৈ সাজু হৈ আছে ব্যুৰো ৰিপৰ্ট News18 অসম বহুবল্কি হাসিদা খোল খাইছে বুখার আড়ৰ মুখ ওলাই পৰিছে নিজকে ধোঁয়া তুলসীৰ পাত বুলি এসময়ত লম্ফ জম্ফ কৰা হাসিনাৰ প্ৰকৃত স্বৰূপ 9 আগষ্ট শুকুৰবাৰে গ্ৰেপ্তাৰ তাৰ পিছৰে পৰাই হাসিনাৰ তথ্যৰ ভিত্তিত ন ন ঠাইত আৰক্ষীয়ে উদ্ধাৰ কৰিছে নকল ফোন জাল নোট হাসিনা বেগমক লৈ পুনৰ চলিল আৰক্ষীৰ অভিযান হাসিনাৰ সহযোগী ৰহিমুদ্দিনৰ ঘৰত আৰক্ষীৰ অভিযান নাওবৈচা বিহপুৰীয়া বঙালমৰা আৰু খেলবাতি আৰক্ষীৰ দলে মঘুলীৰ ৰহিমুদ্দিনৰ ঘৰত অভিযান চলালে হাসিনাৰ স্বীকাৰোক্তিৰ ভিত্তিত 9টা বান্দুলত লুকুৱাই ৰখা 4.5 লাখ জাল নোট জব্দ আৰক্ষীৰ আৰক্ষীয়ে হাসিনাক পুনৰ দুদিনৰ জিম্মাত লৈ চলাইছিল অভিযান আদালতত হাজিৰ কৰাই পুনৰ আৰক্ষীয়ে নিজৰ জিম্মাত ল'ব হাসিনাক নকলে হ'ব হাসিনাৰ ইতিহাস এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ সময়ত হাসিনা বেগমৰ ভাষ্যই ব্যাপক চৰ্চা লাভ কৰিছিল সমগ্ৰ ৰাজ্যত হাসিনা বেগমে বঙালমৰাত নকল ফোন আৰু জাল নোটৰ ব্যৱসায়ৰ বিৰুদ্ধে উত্থাপন কৰিছিল বিস্ফোৰক অভিযোগ আৰক্ষী সঞ্চালক প্ৰধানক হাসিনাই লিখিত আকাৰে দাখিল কৰিছিল নকল ফোন আৰু জাল নোট ব্যৱসায় চক্ৰৰ তালিকা আনকি নগাঁৱৰো বহু নকল ফোন আৰু জাল নোট ব্যৱসায়ীৰ কথাও সদৰি কৰিছিল হাসিনাই পিছে অভিযুক্তক ৰক্ষণাবেক্ষণ দি আৰক্ষীৰ নামত ধন লোৱাৰ অভিযোগতে 9 আগষ্টত গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল হাসিনা বেগমক লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বহুবল্কি হাসিনা খোল খাইছে বুখাৰ আড়ৰ মুখ ওলাই পৰিছে নিজকে ধোঁৱা তুলসীৰ পাত বুলি এসময়ত লম্ফ জম্ফ কৰা হাসিনাৰ প্ৰকৃত স্বৰূপ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল
ঘূৰি আহিছো দুটা সংবাদৰ পৰৱৰ্তী অংশলৈ। তিনিদিনীয়া ভ্ৰমণসূচীৰে বৰাকলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৃহস্পতিবাৰে সন্ধিয়া বৰাকত উপস্থিত হ'ব মুখ্যমন্ত্ৰীগৰাকী। 22 আগষ্টৰ পৰা 24 আগষ্টলৈ বৰাকৰ 3খন জিলা ভ্ৰমণ কৰিব মুখ্যমন্ত্ৰীগৰাকী। লোকসভা নিৰ্বাচনত বিপুল ভোটত জয়ী হোৱাৰ বাবে বৰাকবাসীক কৃতজ্ঞতা জনাব মুখ্যমন্ত্ৰী। বৰাকৰ বিধ্বস্ত বাটপথ পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে। দুৰ্গা পূজাৰ পূৰ্বে বৰাকৰ বিধ্বস্ত বাটপথ নিৰ্মাণৰ আশ্বাস দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। লোকসভাত শিলচৰ সমষ্টিৰ সাংসদ পৰিমল শুক্লবৈদ্যই বৰাকৰ বিধ্বস্ত বাটপথৰ কথা উল্লেখ কৰিছিল। খ্ৰীষ্টান বস্তিৰ ইডি কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ। প্ৰতিবাদৰ সময়ত নিৰাপত্তাৰক্ষীৰ সৈতে খণ্ড যুদ্ধ লাগে কংগ্ৰেছৰ নেতাকৰ্মী। হিডেনবাৰ্গৰ তথ্যক লৈ চিবিৰ মুৰব্বী মাধৱী পুৰী আৰু স্বামীৰ বিৰুদ্ধে কংগ্ৰেছৰ বিক্ষোভ। তেজপুৰৰ ৰাজীৱ ভৱনৰ সাংসদ গৌৰৱ গগৈ কুষ্ম আদৰণী। সাংসদৰূপে নিৰ্বাচিত হোৱাৰ পাছত বুধবাৰে প্ৰথমবাৰৰ বাবে তেজপুৰত উপস্থিত হোৱা যোৰহাটৰ সাংসদগৰাকীক কংগ্ৰেছ দলটোৰ নেতাকৰ্মীসকলে আদৰণি জনায়। গুৱাহাটীৰ কৃত্ৰিম বান আৰু স্মাৰ্ট মিটাৰ প্ৰসংগক লৈ চৰকাৰৰ বিৰুদ্ধে সৰব সাংসদ গৌৰৱ গগৈ। পিতৃ তৰুণ গগৈৰ নাম অনবৰতে উল্লেখ কৰি থকাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক বাক্যবাদ গৌৰৱ গগৈ। মাধৱদেৱ তিথিৰ চৰকাৰী বন্ধৰ দিন সলনি কৰা হৈছে। 23 আগষ্টৰ পৰিৱৰ্তে 24 আগষ্টত থাকিব চৰকাৰী বন্ধ। পূৰ্বে 23 আগষ্টত আছিল মাধৱদেৱ তিথিৰ চৰকাৰী বন্ধ। কেবিনেট বৈঠকৰ অন্তত এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। সোনাপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বৰবিলা কচুতলীত সন্দেহজনক বাংলাদেশী অনুপ্ৰৱেশকাৰী দপদপনি। বুধবাৰে নিশা নম্বৰ প্লেটবিহীন 4খনকৈ সামগ্ৰী ভৰ্তি ট্ৰেক্টৰ প্ৰৱেশৰ সময়তে বৰবিলাত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। একাংশ স্থানীয় লোকে ট্ৰেক্টৰ কেইখন জব্দ কৰিবলৈ চেষ্টা চলাওঁতে দুখন ট্ৰেক্টৰে ঘটনাস্থলীৰ পৰা পলায়ন কৰে। অৱশ্যে আন দুখন ট্ৰেক্টৰ স্থানীয় লোকসকলে জব্দ কৰাৰ লগতে 3জন লোককো আবদ্ধ কৰি সোনাপুৰ আৰক্ষীক চমজাই দিছে। আটকাধীন অনুপ্ৰৱেশকাৰী কেইজন হৈছে বৰবিলাৰ পৰা কচুমতলীত মাটি ক্ৰয় কৰাৰ পৰিকল্পনা কৰিছিল, লগতে কলম নৈক নদীপথ হিচাপে ব্যৱহাৰ কৰি উক্ত স্থানত প্ৰৱেশ কৰাৰ কথা জানিবলৈ দিয়ে অনুপ্ৰৱেশকাৰী কেইজনে। সোনাপুৰৰ নজিৰাঘাটত বাঘৰ আতংক। ৰাষ্ট্ৰীয় ঘাইপথত বাঘে আক্ৰমণ কৰিলে এজন যুৱকক। নজিৰাঘাটৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত এজন যুৱকক আক্ৰমণ কৰে বাঘে। দুচকীয়া বাহনেৰে আহি থকা অৱস্থাত আক্ৰমণ কৰে বাঘে। ঘাইপথ পাৰ হ'বলৈ যোৱাৰ সময়তে যুৱকজনক আক্ৰমণ কৰে প্ৰকাণ্ড বাঘে। বাঘৰ আক্ৰমণত আহত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। বিগত কেইবাদিনো ধৰি আমচাং অভয়াৰণ্যৰ পৰা ওলাই অহা বাঘটোৱে কাষৰীয়া অঞ্চলসমূহত পশুধনৰ ওপৰত আক্ৰমণ কৰাৰ কথা জানিব পৰা গৈছে। আমচাং আৰু ইয়াৰ জাতি কাষৰীয়া অঞ্চলত চলা অবৈধ বন ধ্বংসৰ ফলতে বনাঞ্চলৰ পৰা জীৱ জন্তুসমূহে মানুহৰ বসতিস্থললৈ ওলাই অহাৰ অভিযোগ কৰিছে ৰাইজে, যাৰ বাবে আতংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ। উত্তৰ গুৱাহাটীৰ ফুলুঙত শিয়ালৰ আতংক। শিয়ালৰ আক্ৰমণত আহত হৈছে অঞ্চলটোৰ 8জনকৈ লোক। শিয়ালৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে উত্তৰ গুৱাহাটী ফুলুঙৰ পৰমানন্দ বড়ো, ভাৰতী বড়ো, ৰঞ্জন বড়ো আৰু ৰাম সিং। আনহাতে কম বেছি পৰিমাণে আহত হৈছে 4জন। শিয়ালৰ আক্ৰমণত আহত হোৱা 4জনক এইমছ আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে। বুধবাৰে নিশাৰে পৰা অঞ্চলটোত অব্যাহত আছে শিয়ালৰ আতংক। বন বিভাগৰ লগতে হাতে যাঠি জুংলৈ পহৰা দিছে স্থানীয় লোকে। হুজাইৰ এটা মৃত বন্যহস্তীৰ উদ্ধাৰ। লংকাজান পশ্চিম যমুনাচিত গাঁৱৰ এঘৰ ঘৰত প্ৰৱেশ কৰিছে মৃত বন্যহস্তীটো উদ্ধাৰ কৰা হৈছে। দঁতাল হাতীটোৰ মৃত্যুৰ প্ৰকৃত কাৰণ জানিব পৰা হোৱা নাই। বক্সাৰ তামোলপুৰত অব্যাহত আছে হাতী মানুহৰ সংঘাত। খাদ্যৰ সন্ধানত ভূটান পাহাৰৰ পৰা নামি অহা বন্যহস্তীজাকে ডুঙাৰ গাঁও আনঠাইবাৰীত প্ৰৱেশ কৰি চলাইছে উপদ্ৰৱ। বন্যহস্তীজাকে ভাঙিলে কেইবাটাও পৰিয়ালৰ বাসগৃহ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলী বনাঞ্চলত বাঘৰ আক্ৰমণত দঁতাল হাতীৰ মৃত্যু হৈছে। অগৰাতলী বনাঞ্চলৰ আৰিসুটি বন শিবিৰৰ সমীপত এটা ঢেকীয়াপতীয়া বাঘে হাতীটোক আক্ৰমণ কৰি দেহৰ সুৰৰ অংশ ভক্ষণ কৰে। ইতিমধ্যে বন বিভাগে উদ্ধাৰ কৰিছে হাতীৰ মৃতদেহটো। গলাইগাঁও আদৰ্শ চিকিৎসালয়ত চিকিৎসক নিযুক্তিৰ দাবীত আশ্ৰু প্ৰতিবাদ। বৃহস্পতিবাৰে গলাইগাঁও আঞ্চলিক ছাত্ৰ সন্থাই চিকিৎসালয়খনৰ সন্মুখত গলাইগাঁও খৈৰাবাৰী পথ অৱৰোধ কৰি সাব্যস্ত কৰিছে প্ৰতিবাদ। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে দুটনেট বিন্দু উপসংমণ্ডল কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ। স্মাৰ্ট মিটাৰৰ বিজুতি আৰু অধিক মাচুল সংগ্ৰহৰ বিৰোধিতাৰে এ আই ডি এফে সাব্যস্ত কৰিছে প্ৰতিবাদ। গোৱালপাৰাৰ 4টা বিদ্যুৎ উপসংমণ্ডলত এ আই ডি এফৰ উত্তাল প্ৰতিবাদ। ৰঙিয়াত অসম কৃষি শ্ৰমিক ইউনিয়নৰ সদস্যৰ অৱস্থান ধৰ্মঘট। গাঁৱলীয়া শ্ৰমিকৰ বাবে এখন কেন্দ্ৰীয় কৃষি শ্ৰমিক কল্যাণ আইন প্ৰৱৰ্তন কৰাৰ লগতে গাঁৱলীয়া শ্ৰমিকৰ মজুৰি 600 টকা পৰ্যন্ত ধাৰ্য কৰাৰ দাবীত কৃষি শ্ৰমিক ইউনিয়নৰ সদস্যই সাব্যস্ত কৰিছে প্ৰতিবাদ। কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনিক ভৱনৰ সন্মুখত কটনিয়ানৰ প্ৰতিবাদ। কেইবাটাও দাবীৰে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে কটনিয়ানে কৰিছে উত্তাল প্ৰতিবাদ। কোনো সংগঠন বা ছাত্ৰ নেতাৰ হেঁচাত লিংক কমিশ্যনৰ বিৰুদ্ধে নিৰ্বাচনৰ সলনি নকৰাৰ দাবী।
বঙাইগাঁওত অর্ধ উলঙ্গ হয় প্রতিবাদ সাফাই কর্মী বঙাইগাঁও পৌরসভার অর্ধ উলঙ্গ হয় প্রতিবাদ সাফাই কর্মীসকলের দৈনিক মজুরি বৃদ্ধি সাফাই কর্মীর প্রাপ্য সুবিধা বিচারি তীব্র প্রতিবাদ করেছে সাফাই কর্মীসকলে জামুগুৰিহাটত বিদ্যুৎ বিভাগের আজব কাণ্ড বিদ্যুৎ সংযোগ নিদিয়াকৈ কাণ্ড জ্ঞানহীন বিভাগটো এগৰাকী মহিলাৰ ঘৰলৈ পঠিয়ালে বিদ্যুতৰ বিল জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ বনগাঁও শান্তিপুৰত গীতামণি কোচ নামৰ মহিলাগৰাকীৰ ঘৰত বিদ্যুৎ সংযোগ নোপোৱাকৈ 6000 টকাৰ বিদ্যুতৰ বিল আহিছে আৰু তাক লৈ হতচকিত হৈ পৰিছে এতিয়া মহিলাগৰাকী ফলে বিদ্যুতৰ বিল পৰিশোধ নকৰিলে অধিক মাচুল ভৰিব লাগিব বুলি বিদ্যুৎ বিভাগৰ কৰ্মচাৰী গীতামণি কোচক ভাবুকি প্ৰদান কৰিছে উপায়হীন হৈ দৰিদ্ৰ মহিলাগৰাকীয়ে 2250 টকা বিল পৰিশোধ কৰিবলৈ বাধ্য হৈছে ডিগবৈ ফিলবাৰী চৰকাৰী আদৰ্শ চিকিৎসালয়ত বিগত এসপ্তাহে নাই বিদ্যুৎ সেৱা যাৰ বাবে চিকিৎসালয়খনৰ ভিতৰ ভাগত মোবাইলৰ টৰ্চ লাইট জ্বলাই নাৰ্ছসকলে ৰোগীক আগবঢ়াবলগীয়া হৈছে চিকিৎসা আৰু এই বিভাগীয় কৰ্তৃপক্ষ কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ উঠিছে অভিযোগ বিটিআৰৰ বৃহৎ শিক্ষক নিযুক্তি সমাৱেশ কোকৰাঝাৰৰ চান্দামাৰী স্থিত বৰফা সাংস্কৃতিক প্ৰকল্পৰ প্ৰেক্ষাগৃহত বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে 900 শিক্ষক নিযুক্তি পত্ৰ প্ৰেৰণ কৰে শিক্ষক নিযুক্তি পূৰ্বে খেলিমেলি অভিযোগ উত্থাপন কৰি একাংশ বঞ্চিত প্ৰাৰ্থী সাব্যস্ত কৰিছে প্ৰতিবাদ নিযুক্তি প্ৰক্ৰিয়াত ব্যাপক খেলিমেলি আৰু কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ কৰিছে বঞ্চিত প্ৰাৰ্থীয়ে 21 আগষ্টত প্ৰকাশ পাইছিল নিযুক্তিৰ চূড়ান্ত ছিলেকশ্যন লিষ্টখন ত্ৰিপুৰাৰ প্ৰলয়ংকাৰী বানত মৃতকৰ সংখ্যা 10 জনলৈ বৃদ্ধি এতিয়াও ৰাজধানী চহৰ আগৰতলাৰ বান কবলত এতিয়াও হাওৰা নৈৰ বাহনী পানীয়ে প্লাৱিত কৰিছে ৰাজধানী চহৰ আগৰতলাৰ বিস্তীৰ্ণ অঞ্চল বানপীড়িত অঞ্চলসমূহত SDRF NDRFয়ে চলাইছে উদ্ধাৰ অভিযান বানে ধোৱা মৰাণৰ মাহ মৰাত অন্ত পৰা নাই বানপীড়িতৰ দুৰ্দশা আপোন ঘৰখনলৈ ঘূৰি যাব নোৱাৰাৰ বাবে আশ্ৰয় শিবিৰতে আয়োজন কৰিবলগীয়া হৈছে আৰ্ধশ্ৰাদ্ধ বাহনী পানীত পৰি মৃত্যু হোৱা মাধৱ গগৈ আৰ্ধশ্ৰাদ্ধ আয়োজন কৰিছে স্থানীয় লোকে নামপুৰৰ বিভিন্ন অঞ্চলত ভটীয়া বানৰ সংঘাই ৰূপ ধাৰণ কচুৱাৰ মাধৱপাৰাত বৰপানী নৈৰ বাহনী পানীয়ে মথাউৰি ছিঙি নিয়াৰ বৃহত্তৰ অঞ্চলটো এতিয়া প্লাৱিত হৈ পৰিছে বৰপানী নৈৰ পানীয়ে মথাউৰি ছিঙাৰ ফলত উটি গৈছে 8টাকৈ পৰিয়ালৰ বাসগৃহ লগতে শ শ কৃষিভূমি পানীৰ তলত তামোলৰ ঢকুৱাৰে বাচন বৰ্তন তৈয়াৰ কৰি স্বাৱলম্বিতাৰ পথ মুকলি কৰিছে বাক্সাৰ দিল্লীৰাম অধিকাৰী নামৰ যুৱকজনে নিজৰ ঘৰতে তামোলৰ ঢকুৱাৰ এটি উদ্যোগ স্থাপন কৰি বাক্সাৰ ভূটান খুটিৰ যুৱকজনে ঢকুৱাৰ কাঁহি প্লেট আদি তৈয়াৰ কৰি স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশৰ কাৰ্বি এলঙত অব্যাহত বাঁহৰ চোৰাং চিণ্ডিকেট পাৰ্বত্য জিলাখনত মূল্যৱান কাঠৰ লগতে সমান্তৰালকৈ চলিছে পাহাৰীয়া বানৰ বাঁহৰ ৰমৰমীয়া পেহা অবৈধভাৱে কটা বাঁহ কাজিৰঙাৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথেৰে সৰবৰাহ কৰিছে দুষ্টচক্ৰ ৰাজ্যত এতিয়াৰ পৰা ৰাজসাহায্যযুক্ত ৰাসায়নিক সাৰ অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে নহয় ভিতৰত ডিলাৰশ্বিপ সৃষ্টি ব্যৱসায়িক গোষ্ঠীৰ জৰিয়তেহে ৰাজসাহায্যযুক্ত ৰাসায়নিক সাৰ যোগান ধৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে যাক লৈ এতিয়া বিপাঙত পৰিছে খুচুৰা ৰাসায়নিক সাৰ বিক্ৰেতাসকল আজিও ৰামদিয়া দেখা গ'ল এক অসম্প্ৰীতি নিৰসন 7দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে মনসা পূজাত এটি মুছলমান পৰিয়ালে আগবঢ়ালে পূজা অৰ্চনা ইলতাফ আলী নামৰ লোকজনে মা মনসা স্বৰ্ণ ধূপ ধূনা চাকি নৈবদ্যলৈ আগবঢ়ালে পূজা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ ভুলৰ বাবে যোৰহাটৰ বাইপাছত বিষয়নগৰৰ সমীপত পুনৰ এক দুৰ্ঘটনা ৰাজপথৰ কাষত ৰখাই থোৱা এখন বলেৰ' পিকআপ বাহনত খুন্দা লাগি গুৱাহাটী অভিমুখী এখন টয়েটা ইটিএছ বাহনৰ খুন্দা লাগিছে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 4জনকৈ লোক নিৰ্মাণৰত পথত সাংকেতিক চিহ্ন বা সঠিক নিৰ্দেশনাৰ ফলক নথকাৰ বাবে সংঘটিত হৈছে দুৰ্ঘটনাটো ডেৰগাঁও ট্ৰেজেডি পিছতো গা নদৰি চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ সঠিক সাংকেতিক চিহ্ন নথকাৰ পথত মোবাইলৰ পোহৰেৰে দিয়া হয় নিৰ্দেশনা কোকৰাঝাৰৰ ইকৰাজানত 37নং হাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এখন দ্ৰুতবেগী কণ্টেইনাৰে মহতিয়ালে এজন পথচাৰীক দুৰ্ঘটনাত হিতাতে নিহত হৈছে বোকাখাট চাহ বাগিচাৰ কৰ্মচাৰী বাবুল ভূঞা নগাঁৱৰ গৰৈমাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা নগাঁৱৰ পৰা তীব্ৰ বেগত অহা এখন মটৰচাইকেলে খুন্দা মাৰে পথৰ দাঁতিত থকা এখন ট্ৰাকত দুৰ্ঘটনাত মটৰচাইকেল আৰোহী ৰিকি বৰা নামৰ এজন যুৱতীগৰাকীৰ মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আহত হৈছে মাতৃ লিলি বৰা আহত মহিলাগৰাকীক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি সোনাপুৰ টেপচিয়াস্থিত অসম ডন বস্কো বিশ্ববিদ্যালয়ৰ পৰিৱেশ সম্পৰ্কীয় এখন আন্তঃৰাষ্ট্ৰীয় আলোচনা সন্মিলন অনুষ্ঠিত হৈছে বৃহস্পতিবাৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত এই সন্মিলনত আমেৰিকাৰ অকলেণ্ড বিশ্ববিদ্যালয়ৰ অধ্যাপক মেৰ চলে অংশগ্ৰহণ কৰিছে
গহপুরের আট যুবতীর ব্যতিক্রমী পদক্ষেপ। 2018 চনত আট যুবতী একেলগে খুলিছিল নির্ভয়া নামৰ মহিলা কেটারিং দল। নির্ভয়া কাণ্ডৰ দোষীৰ শাস্তিৰ দাবীত তেওঁলোকে কেটারিং দলটির নাম দিছিল নির্ভয়া। আর তেতিয়াৰ গহপুরের এই যুবতী কেটারিং দলটোৱে নির্ভয়ায় কৰি গৈছে নিজৰ কাম। শিবসাগর জেলা সাহিত্য সভার সর্বোচ্চ সন্মান শিবসাগরের রত্ন উপাধি বিশিষ্ট সাহিত্যিক তথা শিক্ষাবিদ সোনারাম বৰুৱাক প্রদান করেছে। বুধবার নিশা শিবসাগর যুবদল প্রেক্ষাগৃহত অনুষ্ঠিত এক গাম্ভীর্যপূর্ণ অনুষ্ঠানত বিশিষ্ট সাহিত্যিকগৰাকীক এই সন্মান আগবঢ়োৱা হয়। ফকিরগঞ্জের আমবাড়ি শিশু কল্যাণ প্রাথমিক বিদ্যালয়ত ব্যতিক্রমী শিক্ষা গ্রহণের প্রশিক্ষণ রতনলাল সাহা নামের শিক্ষকজনে অভিনয়ের মাজেরে শিক্ষা গ্রহণের প্রশিক্ষণ দিয়ে শিক্ষকসকল শিক্ষকসকলে যাতে প্রথম আর দ্বিতীয় শ্রেণীর ছাত্রছাত্রীক আনন্দ আর অভিনয়ের মাজেরে শিক্ষা প্রদান করব পারে। 5 বছরের কণমানি পূর্বিক প্রিয়ানুষ বরুয়ার ক্রিকেটের জাদু। 3 বছর বয়সের প্রায় ক্রিকেট খেলার প্রতি আকর্ষিত কণমানিগী পিতৃ জিতেন বরুয়ায় ইউটিউবর ভিডিও চাই ক্রিকেটের প্রশিক্ষণ প্রদান করেছে। প্রিয়ানুজক পাছলে ক্রিকেটের উন্নত প্রশিক্ষণ দিয়ার চিন্তা করেছে পিতৃ মাতৃয়ে। অমর কলার জড়িয়ে অসমবাসীলৈ সুখবর কঢ়িয়াই আনিছে জাগিরতর নিকটবর্তী টোপাতলিস্থিত ইগল কারাটেডা একাডেমি ছাত্রছাত্রীসকলে। কলকাতাত অনুষ্ঠিত অষ্টম আন্তঃরাষ্ট্রীয় কারাটে প্রতিযোগিতা 2024ত অংশগ্রহণ করে 9টা সোণ, 4টা রূপ আর 7টাকৈ ব্রঞ্জৰ পদক লাভ করেছে একাডেমিটোর ছাত্রছাত্রীসকলে। এয়ার ইন্ডিয়ার বিমানত বোমা বিস্ফোরণ ভাবুকি মুম্বাই ছত্রপতি শিবাজী মহারাজ আন্তঃরাষ্ট্রীয় বিমানবন্দরের পর যাত্রা করা এয়ার ইন্ডিয়ার বিমানত বোমা বিস্ফোরণ ভাবুকি। বৃহস্পতিবার তিরুবনন্তপুরম বিমানবন্দরত এয়ার ইন্ডিয়ার বিমান অবতরণ করার লগেলগে জরুরীকালীন অবস্থা ঘোষণা করা হয়। তিরুবনন্তপুরম বিমানবন্দরত A1657 এয়ার ইন্ডিয়ার বিমানখন অবতরণ করার লগেলগে আইসোলেশন বেড রখা হয়েছিল। আর এই বিমানখন আছিল 135 জন যাত্রী। অবশ্যই বিমানখন কোনো ধরনের বিস্ফোরক সামগ্রী উদ্ধার করা নহল। ঘটনা সন্দর্ভত তদন্তকারী দলে অব্যাহত রাখিছে অভিযান। প্রধানমন্ত্রী নরেন্দ্র মোদী পোল্যান্ড ভ্রমণের বৃহস্পতিবার দ্বিতীয় দিন প্রথম দিনায় পোল্যান্ডের প্রবাসী ভারতীয়সকলের সঙ্গে মত বিনিময় করে প্রধানমন্ত্রীগুলো। দুদিনিয়া পোল্যান্ড ভ্রমণ সামরি শুক্রবার ইউক্রেনলে উড়া মারিব ভারতীয় প্রধানমন্ত্রীগুলো। কৃষি বিভাগের সহযোগত মিলেটর খেতে করে স্বাবলম্বিতার পথ মুক্তি করেছে জাগিরতর 30 গৰাকী মহিলায়। জুনবিল ফার্মর প্রডিউসার কোম্পানি নামের সংস্থাটোয় মহিলাসকলে এবার আরম্ভ করেছে মিলেটর মূল্য সংযোজন। মিলেটর মূল্য সংযোজনের প্রস্তুত করেছে বিভিন্ন সুস্বাদু খাদ্য। গহপুরত ভারতীয় ডাক বিভাগের ডাক চৌপাল শীর্ষক অনুষ্ঠান অনুষ্ঠিত হয়েছে। বিত্তীয় সাক্ষরতার হার বৃদ্ধি আর ক্ষুদ্র সঞ্চয়ের উপর গুরুত্ব প্রদান করে গহপুরের গোপালপুরের নেহেরু উচ্চতর মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয়েছে এই অনুষ্ঠান। দৰং মহাবিদ্যালয়ের বকুল বাকৰিত ৰেগিং বিৰোধী এখন বাটৰ নাট প্ৰদৰ্শিত হৈছে। মহাবিদ্যালয়খনৰ পৰিৱেশ কলা কেন্দ্ৰ আৰু দৰঙীয়া নাট্য সমাজৰ উদ্যোগত শিক্ষক গোট আৰু ছাত্ৰ একতা সভাৰ বিশেষ সহযোগত অনুষ্ঠিত হৈছে এই বাটৰ নাট। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱা। নমস্কাৰ।